এতিয়া আপোনালোকে যাব এখন দোকানৰ পৰা এনেকুৱা সেনিটারি পেড এটা কিনিব গলে প্ৰায় ভাগ ব্যক্তিয়ে কব এটো ব্ল্যাক কালার কেৰি বেগ এটা দিয়কচোন এটো মানে কেৰি কৰিবৰ কাৰণে নহয় এটো লুকুৱাবৰ কাৰণে লুকুৱাব কিয় লাগে লাজ লাগে কিনিবলৈ কিয় লাজ লাগে এটো কিবা মানে অদ্ভুত বস্তু নেকি লাজ কৰিব লাগে যে কিয় মোৰ বিয়া কেতিয়া লয় বহুতে কমেন্ট ছেকশ্যনত সুধিছে মোৰ বিয়াৰ প্ৰথমটি খোজ বুলি এনেকৈ এটা ভিডিঅ' দিছিলোঁ আগৰ ভিডিঅ'টোত সকলোৱে বহুত মৰম দিছে বহুত আশীৰ্বাদ দিছে বহুত বেছি ধন্যবাদ ভিডিঅ'টি শেষৰ পিনে অৱশ্যে কৈছিলোঁ মোৰ বিয়া কেতিয়া লয় বহুতে কমেণ্ট ছেকশ্যনত সুধিছে হয়তো ভিডিঅ'টি চাই থাকোঁতে একদম আৰম্ভণিতে কমেণ্ট কৰিছে কেতিয়া লয় বুলি ভগৱানে যদি সকলোকে ভালে কুশলে ৰাখে তেতিয়াহ'লে অহা বছৰলৈ হ'ব বিয়া বাকী আপোনালোকক জনাম বাৰু যিহেতু মই মোৰ চেনেলত সদায় ডেইলি ব্লগবিলাকেই দিওঁ গতিকে মোৰ দৈনন্দিন জীৱনৰ ভাল লগা বেয়া লগা মুহূৰ্তখিনিয়ে বা মোৰ অভিজ্ঞতাৰ ওপৰত বেছ কৰি কিছুমান কথা আপোনালোকক জনাওঁ এতিয়া মই আজিৰ বিষয়টো ক'ব বিচাৰিছোঁ আমাৰ সমাজখনত এনেকুৱা বিভিন্ন ব্যক্তি আছে প্ৰত্যেকৰে মেণ্টেলিটি প্ৰত্যেকৰে মানসিকতা চিন্তাধাৰা বেলেগ বেলেগ আপোনালোকৰ মাজৰ কোনোবাই কোনোবাই এটা বিষয়ক লৈ একেবাৰে চিন্তা নকৰে আকৌ সেই একেটা বিষয়কে কোনোবাই বহুত পেনিক বনায় যিটো বস্তুত মানে লাজ কৰিব লাগে ভয় কৰিব লাগে চিন্তা কৰিব লাগে সেইটোত নকৰে যিটো বিষয়ত চিন্তা নকৰিলেও হৈ যায় সেইটো বিষয়ত চিন্তা কৰি থাকে আজি মই এই ভিডিঅ'টিৰ জৰিয়তে পেনিক নবনাব যিটো বিষয়ত মই কথাখিনি কৈ আছোঁ পজিটিভলি লওক তেতিয়া আপোনালোকে তাত পজিটিভিটি বিচাৰি পাব মেইন কথাটো হ'ল বহুতেই বহুত বিষয়ক লৈ বহুত কথাই জানে কিন্তু আমাৰ মাজৰে বহুত আকৌ এনেকুৱা ব্যক্তিও থাকে যিসকলে হয়তো নতুনত্ব কিবা এটা বস্তু বিচাৰে বা তেওঁলোকে সেই বিষয়ত নাজানে কেতিয়াবা সময় বা সুবিধা বা সুযোগ মিলিলে ময়ো বিশেষ একো নাজানো মইতো একোৱেই নাজানো বিশেষ নহয় মই একোৱেই নাজানো কিন্তু যিমানখিনি মই নিজে গম পাওঁ বা ভালদৰে জানি লওঁ সেই বিষয়ত কিন্তু আপোনালোকক শুদ্ধ এটা তথ্য দিবলৈ সদায় চেষ্টা কৰি আহিছোঁ আজি ছোৱালীসকলক লৈ পেলাই এটা ভিডিঅ' বনাইছোঁ ছোৱালীসকল মানে মহিলাসকল অকল ছোৱালী নহয় মহিলা বোৱাৰীও হ'ব আৰু যদি কোনোবা পুৰুষেও চাই আছে এই ভিডিঅ'টি মই নকওঁ যে আপুনি ভিডিঅ'টিৰ পৰা ওলাই যাওক স্কিপ কৰক বুলি যদি আপুনি ভাবে যে এই ভিডিঅ'টি আপোনাক আপোনাৰ পাৰ্টনাৰগৰাকীক দুটা পৰামৰ্শ দিওঁতে সহায় কৰিব পাৰে তেতিয়াহ'লে কণ্টিনিউ কৰি চাই যাওকচোন একো অসুবিধা নাই ক'বলৈ বিচাৰি আছোঁ এটা পিৰিয়ড কেয়াৰ স্পষ্টকৈ কৈ আছোঁ আকৌ এবাৰ এটা পিৰিয়ড কেয়াৰ মানে কি আমাৰ প্ৰত্যেকৰে ছোৱালী বোৱাৰীসকলে আমাৰ প্ৰতি মাহতে আমি এটা অসুবিধা বুলিয়ে কৈছোঁ এটা সমস্যা আমাক লগ দিয়ে সেইটো হৈছে পিৰিয়ডছ এইটো নেচাৰেল কথা মানুহ হয় যিহেতু আমাৰ এইটো হিউমেন বিঙৰ এটা বিষয় আৰু আমাৰ মহিলাৰ এটা বিষয় সেই তেনেকুৱা এটা বিষয়ত আমি বস্তুবিলাক অলপ বেলেগ নজৰিয়া দি চোৱাতকৈ বেটাৰ পজিটিভলি চাওঁ এতিয়া মই আপোনালোকক যে কৈছোঁ এইটো পিৰিয়ড কেয়াৰ বুলি এইটো চেনিটেৰী পেড হয় কিন্তু এই চেনিটেৰী পেডটোৰ কথা ক'বলৈ মই লাজ বা ভয় এটাৰ কাৰণে কৰা নাই এইটো কোনো আনইউজুৱেল বস্তু নহয় আমি দোকানত গৈ পেলাই বিচাৰোঁ বিচাৰি পেলাই যেতিয়া কিনো এটা কেৰি বেগত লৈ আহিবলৈ বিচাৰোঁ বা এটা নিউজ পেপাৰেৰে বা এখন এক্সট্ৰা কাগজেৰে এনেকৈ পেকেটটো এনেকৈ মেৰিয়াই পেলাই দিয়ে মানে কিয় লাজ লাগে কিনিবলৈ কিয় লাজ লাগে এইটো কিবা মানে অদ্ভুত বস্তু নেকি লাজ কৰিব লাগে যে এতিয়া আপোনালোকে যাব এখন দোকানৰ পৰা এনেকুৱা চেনিটেৰী পেড এটা কিনিব গ'লে প্ৰায়ভাগ ব্যক্তিয়ে ক'ব এইটো ব্ল্যাক কালাৰ কেৰি বেগ এটা দিয়কচোন এইটো মানে কেৰি কৰিবৰ কাৰণে নহয় এইটো লুকুৱাবৰ কাৰণে লুকুৱাব কিয় লাগে লুকুৱাবলগীয়া যদি বস্তুৱে হয় সেই ফাৰ্মাচীখনত ৰাখিছে কিয় বা সেইটোৱে মানে কথাটো বেছি পেনিক কৰি লাভ নাই এই বিষয়টো একদম নৰ্মেলি ল'লে হ'ল আজি মই এই পেকেটটো এতিয়া আপোনালোকক আৰু এটা পেকেট আছে এইটো দেখিছে আৰু মোৰ মানে ভিডিঅ'বিলাক যে মই কৰোঁ মোৰ যেনি তেনি য'ত ত'ত যি টিকে কৰোঁ মোৰ ইমান ভাল বেকগ্ৰাউণ্ডো নাই চব বস্তু যদি আমি সুবিধাই বিচাৰি থাকোঁ চব সময়তে তেনেকুৱা নহ'ব য'ত যেনেকৈ যিটো সুবিধা পাইছোঁ সেইটো সেইধৰণে গ্ৰহণ কৰিব লাগে এতিয়া কৈ আছোঁ মই এই পেকেটটো এইটো মই এতিয়া খুলি পেলাই দেখুৱাই দিম কেনেকুৱা ধৰণৰ হয় আৰু ইয়াৰ সুবিধাখিনি প্ৰত্যেকটো বস্তুৰে পৰা ভালো ল'ব পাৰে বেয়াও ল'ব পাৰে ডিপেণ্ড কৰিব আপুনি কি ধৰণে সেই বস্তুটো চকু দি চাইছে এতিয়া পলম নকৰি পেলাই আপোনালোকক মই এই পিৰিয়ড কেয়াৰ বুলি এটা কাৰণে কৈ আছোঁ কেয়াৰে হয় এভাৰটিনৰ পিৰিয়ড কেয়াৰ আৰু এই পেডকেইখন বনাওঁতে ব্যৱহাৰ কৰিছে নিম আৰু চেফ্লৰ 100% কটন হয় আৰু বহুত কুইকলি এইটো এবজৰ্ভ কৰে হেভি ফ্ল' যিসকলৰ হয় তেওঁলোকৰ কাৰণে বেষ্ট হয় এই পেকেটটো টোটেল 40টা চেনিটেৰী পেড আছে ডাবল এক্সেল চাইজৰ আৰু ডাবল ফ্লেপছ আছে নিজে যিহেতু ব্যৱহাৰ কৰি থকা সামগ্ৰী গতিকে দুটা ষ্টক আছে মানে অকণমান আৰু এইটো চাব পাৰে মই এটা পেকেট আপোনালোকক এনেকৈ খুলি পেলাই দেখুৱাই দিছোঁ কিমান ধুনীয়া চাওকচোন দীঘল ধুনীয়া মানে মই এইটো ধুনীয়াটো লুকছটো কোৱা নাই কমফৰ্টেবল হয় কিমানখিনি দীঘল আছে আমাৰ নৰ্মেল চেনিটেৰী পেড এখন কিমানটো দীঘল থাকে ইমানকণ থাকে যাৰ ফলত আমাৰ লিকেজ হৈ যায় তো ইয়াতে দেখিছে বহুত বেছি ধুনীয়া দীঘল আৰু ইয়াত ডাবল ফ্লেপছ আছে এটা হৈছে এইটো এইটো এটা ফ্লেপছ মই এইটো এনেই ৱেষ্ট নপঠাওঁ সেইটো কাৰণে মই আকৌ এনেকৈ লগাই থৈ দিওঁ আৰু এইটো এটা ফ্লেপছ এইটো
ডাবল ফ্লেপস আছে আৰু বহুত ধুনীয়া পাতল হয় বস্তুটো ইয়াত খুব ধুনীয়াকৈ কুইকলি এবজর্ব কৰি লয় মানে আপোনালোকে বহুত টাইমলৈকে এই পেটখন ব্যৱহাৰ কৰি আপোনালোকৰ কৰিবলগীয়া কামবিলাক কৰি থাকিব পাৰিব মানে ডে টু ডে লাইফত আপুনি অফিচ যায় ডিউটি যায় ডান্স কৰে ডান্স ক্লাছত যায় নহলে আপুনি ট্ৰেভেল কৰে এট এনি চিটুৱেশ্যন আপোনাক কমফৰ্টেবল ফিল কৰাই ৰাখিব এই চেনিটেৰী পেডটোৱে আৰু এই পেডটো ক'ত কিনিব পায় যদি আপোনালোকে জানিবলৈ বিচাৰিছে মই ডেছক্ৰিপশ্যনতে লিংকটো দি থৈছোঁ তাত গৈ আপোনালোকে চেক কৰি চাব পাৰিব ইমানখিনি কথা শুনোতে যদি কোনোবাই ভাবিছে যে এইটো কোৱাৰনো কি প্ৰয়োজন বুলি তেতিয়াহ'লে মই কওঁ আপোনালোকৰ মাজৰে বহুতৰে আকৌ এই পেডটোৰ কথা একেবাৰে গম নাপায় তেওঁলোকৰ প্ৰয়োজন হৈছে গতিকে তেওঁলোকে ভিডিঅ'টি চাইছে বেয়া নাপাব কথাখিনি এটা কাৰণে স্পষ্টকৈ কৈছোঁ আজিৰ সমাজত বহুত এনেকুৱা এনেকুৱা ঘটনা হৈ থাকে যিটো ঘটনাত মানুহে মাত মাতিব লাগে সেইটোত নামাতে আৰু মাত নামাতিলেও চলি যোৱা বিষয়বিলাকক লৈ বেছি ব্যস্ত হৈ থাকে আৰু এনেকুৱা কিছুমান দুৰ্ঘটনা আমি দেখি আছোঁ আমাৰ সমাজখনত য'ত আমি মাত মাতিও একো কৰিব পৰা নাই তাৰ কাৰণে চিন্তা কৰিব লাগে যে আমি নিজক কেনেকৈ ছেফ কৰি ৰাখিব পাৰোঁ সেয়াই আৰু ভিডিঅ'টি কেনেকুৱা পালে জনাব